কাজিৰঙাৰ বন্যপ্ৰাণী বিচৰণৰ অন্য এক মনোমোহা ক্ষেত্ৰ পানবাৰী সংৰক্ষিত বনাঞ্চল। কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় পথেৰে আহ যাহ কৰোঁতে সাধাৰণতে সকলোৰে দৃষ্টি নিবদ্ধ হয় পথটোৰ উত্তৰ দিশৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত। বিপৰীতে প্ৰচাৰৰ অভাৱত পথৰ কাষতে থকা বিশাল বনাঞ্চলখনৰ বিষয়ে জ্ঞাত নহয় অধিকসংখ্যক লোক। কাজিৰঙাৰ পহৰাৰ পৰা বোকাখাটৰ দিশত 10 কিলোমিটাৰমান দূৰত্বত 37 নং ৰাষ্ট্ৰীয় পথৰ দক্ষিণ দিশত অৱস্থিত পানবাৰী সংৰক্ষিত বনাঞ্চল। ৰাষ্ট্ৰীয় পথটো সংলগ্ন প্ৰায় 7 কিলোমিটাৰ এলেকা আগুৰি আছে সংৰক্ষিত বনাঞ্চলখনে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তৃণভূমিৰ বিপৰীতে পানবাৰী সংৰক্ষিত বনাঞ্চল ওখ ওখ কাঠনিৰে ভৰা। ভিন্ন প্ৰজাতিৰ পক্ষীৰ আৱাসভূমি পানবাৰী বনাঞ্চলে সংযোগ স্থাপন কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু কাৰ্বি আংলঙক। বহুসংখ্যক জানজুৰিয়ে মনোমোহা পানবাৰীত বিচৰণ কৰে বিশদ হাতীৰ জাকে। কেতিয়াবা এই হাতীৰ জাকবোৰ দেখা পোৱা যায় কাষৰীয়া মেথনী চাহ বাগিচাত। তদুপৰি হলৌ বান্দৰ নাহৰ ফটুকীকে ধৰি বিভিন্ন বন্যপ্ৰাণীক বিচৰণভূমি পানবাৰী সংৰক্ষিত বনাঞ্চল। গুৰুত্বপূৰ্ণ কথা যে বানৰ সময়ত পখৰা বনাঞ্চলৰ বহু বন্যজন্তুৰ আশ্ৰয়স্থল এই বনাঞ্চলখন। কাজিৰঙাৰ অন্যতম কৰিডৰ পানবাৰী 37 নং ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি খাদ্য আৰু আশ্ৰয়ৰ সন্ধানত বন্যজন্তুৱে ঢাপলি মেলে পানবাৰীলৈ। সুখবৰ যে কাজিৰঙাৰ পৰ্যটকৰ বাবে পানবাৰীক আন এক নতুন সংযোজনৰ পৰিকল্পনা কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। উদ্যান কৰ্তৃপক্ষৰ এই পৰিকল্পনা পৰ্যটকৰ বাবে নিশ্চয় এক সুখবৰ।
বিচাৰি আমাৰ যিটো মোৰ মানে লিটাৰেচাৰৰ পৰা বা মানুহৰ পৰা সেইটো আমাৰ মানে মষ্ট ৰিচেষ্ট আমাৰ সেইটো অঞ্চল, স্পেচিয়েলি আমি যদি চৰাই আমি যদি চাব পাৰোঁ বা আমাৰ যেনে হুলু বান্দৰ যিটো আমি কওঁ পা হুলক গিবেন, সেইটোও আপোনাৰ পানবাৰী অঞ্চলত আছে। তো এই পানবাৰী আমাৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট। আমি ইয়াতে আমি টুৰিজম ক্ষেত্ৰত কম বা আমাৰ এটা যে কানেক্টিভিটি যিটো কওঁ কাৰ্বি আংলং আৰু কাজিৰঙাৰ মাজত যিটো আছে, ইয়াৰ কাৰণে পানবাৰী আমাৰ কাৰণে ইম্পৰ্টেণ্ট। আৰু আজি ৰাতিপুৱাহি মই পানবাৰী যিটো ইক' ডেভেলপমেণ্ট কমিটি আছে মহিলাসকলৰ, তেখেতৰ লগত কথা পাতি আহিছোঁ। আমি ভাবিছোঁ কি পানবাৰীটো আমি কেনেকুৱা ফ'কাছত আনিব পাৰোঁ, ৰাইজে মানুহ যেতিয়া ভাল পায় সেইটো কাৰণে আমি চেষ্টা কৰিম। পানবাৰীত আমাৰ মানে ক্ৰছিং মানে আমাৰ ডিটেক্ট হয় কৰিডৰৰ হিচাপে। আমাৰ ইয়াতে পানবাৰীত আমাৰ আমাৰ এভিডেন্স আছে কি ইয়াতে আমাৰ জন্তুবিলাক যায়, এইটো শ্বেল্টাৰ লয় বা আপোনাৰ ক্ৰছিং কৰে, সেইটো আমাৰ আমাৰ ৰেকৰ্ড আছে। তো সেইটো কাৰণে পানবাৰী আমাৰ কাৰণে ইম্পৰ্টেণ্ট। এইটোৱেই মানে এতিয়া বাৰ্ডছ হ'ল বা আপোনাৰ ষ্ট্ৰীমবিলাক হ'ল, হাতী আছে, তো এইটো কাৰণে পানবাৰী যেনেকুৱা এইটো আমি কি ক'ব পাৰোঁ, এইটো মানে এটা কানেকশ্যন আমাৰ এটা ফৰেষ্ট ইক'চিষ্টেম আৰু গ্ৰাছলেণ্ড, ইয়াৰ ভিতৰত সেইটো সেইটো টুৰিজম স্পট হ'ব পাৰে। তো এইটো কাৰণেই এতিয়া আমি এবাৰ ট্ৰাই কৰিম কেনেকুৱা আমি এইটো কৰিব পাৰোঁ, কেনে আমাৰ ইয়াতে গোটেই মানে বিশ্বৰ পৰা আমাৰ ইয়াতে বাৰ্ড ৱাচেছ আহে আৰু এনেকুৱা এনেকুৱা ইয়াতে চৰাই আছে যিটো আমাৰ পানবাৰী অঞ্চলত আপুনি ইজিলি চাব পাৰে। তো এই অঞ্চলত আমি যদি এইটো কৰিব পাৰোঁ। কাজিৰঙাৰ পৰা পিয়ুষ দাসৰ প্ৰতিবেদন, লোকেল 18।